কমিল দুৰ্গতি বাঢ়িল বান শিবিৰৰ পৰা বানাক্ৰান্তই ল'লে বাট বানে ধোৱা ঘৰখন দেখি হতবাক এই দৃশ্য চাওক ব্ৰহ্মপুত্ৰৰ বানে নিশেষ কৰি পেলোৱা গহপুৰ পশ্চিম কোঠাই চুকৰ এটি দৰিদ্ৰ পৰিয়ালৰ বাসগৃহ ঘৰৰ ভিতৰত বোকা পানীয়ে খহাই থৈ যায় ঘৰৰ বেৰ দুৱাৰ বানে ধোৱা ঘৰখনক লৈ এইগৰাকী বৃদ্ধাৰ হৃদয়স্পৰ্শী মনৰ ভাৱ পোৱালিটোৰ সৈতে বহুত কষ্ট হৈছে ৰাতিপুৱাৰ পৰা য'ত ত'ত বগাই এতিয়া অকণমান ভিতৰ সোমাইছোঁ পুলৰ পৰা ভিতৰ সোমাবই নোৱাৰি খাম কি দিনটো বগাই ফুৰিছোঁ আলি বাটে এতিয়া ভিতৰলৈ আহিছোঁ ভিতৰখন পুলৰ পৰা সোমাব পৰা নাই এতিয়া কেনেকৈ আছোঁ এতিয়া কেনেকৈ থাকিম কি কৰিম উপায় নোহোৱা হৈ গৈছে হাজোত বৰলীয়া নৈৰ বানত সৰ্বশান্ত সহস্ৰাধিক পৰিয়াল বৰলীয়া নৈৰ বানৰ কবলত বুল্লুৰ খুপনিকুচি চৰাবৰী শিলপাৰাৰ বৃহত্তৰ অঞ্চল কিন্তু বানাক্ৰান্তৰ খবৰ ল'বলৈ সময় নাই জিলা প্ৰশাসন জনপ্ৰতিনিধিৰ পানী শুকাইছে যদিও ঘৰৰ ভিতৰত ৰাস্তাত পানী গোটেই পানীৰ তলতে আছে হাজো প্ৰশাসনে আকৌ মানে খবৰ চবৰ মানুহবিলাকে সাঁতুৰি যায় হ'লেও কিবা আনি কেনে হয়তো পৰিয়ালবিলাক পোহপাল কৰি আছে এনেকৈ চলি আছে চব মানুহৰ ফিচাৰী পানীৰ তল ঘৰৰ চোতাল পানীৰ তলত আছে কিবাকে যদি অলপ চাঙৰ ওপৰত চাং পাতি মানুহখিনি কিবাকে আছে আৰু এই দৃশ্য মুছলপুৰৰ বানে ধোৱা আপোন ঘৰখনৰ ভিতৰৰ পৰা কিদৰে বোকা লেতেৰা পানী নিষ্কাশন কৰিবলগীয়া হৈছে হঠাৎ অহা বানপানীয়ে ঘৰৰ বয়বস্তু উলিয়াবলৈও সুবিধা নাপালে বান শুকোৱাৰ পিছতহে নষ্ট হোৱা এপদ দুপদ সামগ্ৰী উলিয়াইছে গৃহস্থই বহু দোকানতো বানপানীৰ বাবে লাখ লাখ টকাৰ সামগ্ৰী নষ্ট ইফালে বানত বিধ্বস্ত নলবাৰী জিলাৰ বহু অঞ্চলত স্বাভাৱিক হোৱা নাই বান পৰিস্থিতি জিলাখনৰ বৰভাগত আজিও জলমগ্ন বাটপথ জলবন্দী হৈ আছে বহু পৰিয়াল মানুহ পশুধনৰ সহাৱস্থান গোটাই লৈ গুচি গেল এতিয়া আমাৰ এই ঘৰ দুৱাৰ ভাঙি গৈছে 4 দিন ধৰি আপোনাৰ ধৰক আমি এই বাৰান্দাত আছোঁ মই ঘৰলৈকে অহালৈকে মানে পানী পুৰা সোমাই একদম পুৰা গোটেই ভৰ্তি হৈ গ'ল আমি একো ডকুমেণ্টছ একো উঠাবই নাপালোঁ আপোনাৰ একো বস্তুবোৰ একো কিবা কৰিব নাপালোঁ থুৱাব নাপালোঁ আপোনাৰ ল'ব নাপালোঁ গোটেই ধ্বংস তেওঁক গোটেই ৱালবোৰ গোটেই ভাঙি একদম গোটেই উটুৱাই নিছে এফালৰ পৰা গোটেই নাইকিয়া হৈ গ'ল এতিয়া বানৰ বাবে ৩৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত জাকে জাকে হাতী সুৰক্ষা বিচাৰি আগুৱাইছে কাৰ্বি পাহাৰলৈ লগতে ৬ম বন বিভাগ পৰিবহণ বিভাগ এনিমেল কৰিডৰত যান বাহনৰ গতিবেগ নিৰীক্ষণ উল্লেখ্য যে বছৰৰ প্ৰথমটো বানত ৰাজ্যৰ ১৫খন জিলাৰ প্ৰায় ৪০ সহস্ৰাধিক লোক ক্ষতিগ্ৰস্ত হৈছে বানত ক্ষতিগ্ৰস্ত পৰিয়ালসমূহক উদ্ধাৰ আৰু সাহায্য যোগান অব্যাহত ৰাখিছে চৰকাৰে ইফালে ৰাজ্যৰ শেহতীয়া বান পৰিস্থিতি সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে টেলিফোন যোগে বাৰ্তালাপ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বানাক্ৰান্ত ১৫ জিলাক প্ৰয়োজনীয় সকলো ধৰণৰ সাহায্য প্ৰদানৰ আশ্বাস কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ ব্যুৰ ৰিপৰ্ট প্ৰাগ নিউজ